আমাৰ লেবাৰৰ পিছত আমাৰ যি কেব চালকসকল আছে তেওঁলোকৰ আমাক কমপ্লেইন এটা দি থৈ দিছিলোঁ সমিতি দুখনৰ ওপৰত, কাৰণ আমি দীৰ্ঘদিন ধৰি যি অলা উবেৰৰ শোষণ আৰু লুণ্ঠন আমাৰ প্ৰতি চলাই আহিছে, সেই শোষণ লুণ্ঠনৰ আমি বিভিন্ন সময়ত প্ৰতিবাদ কৰিছিলোঁ কিন্তু আমি একো সুফল পোৱা নাই। ইয়াৰ মূল কাৰণ দুটা আছিলে, আমাৰ দুখন সমিতি জন্ম হোৱা, আমি এখনে যদি কেতিয়াবা বন্ধ ঘোষণা কৰে সমস্যাৰ কাৰণে আনখনে বন্ধৰ বিৰোধিতা কৰে, আৰু ইখনে যদি বন্ধ ঘোষণা কৰে আনখনে বন্ধৰ বিৰোধিতা কৰে, এনেকৈ আমাৰ সমস্যাবিলাক দীৰ্ঘদিনৰ পৰা চলি আহিছিলে। গতিকে সেই সমিতি দুখনৰ যি ভুল নীতিৰ আধাৰত সমিতি দুখন চলি আছিলে সেই বিষয়বিলাক লৈ পেলাই আমি কমিশ্যনৰ অফিচত কিছু কমপ্লেইন দিছিলোঁ, আৰু আজি শুনানি আছিলে যদিও শেষ শুনানি নহ'লগৈ। এতিয়া আমি আকৌ কমিশ্যনৰ অফিচত যাম, তাতো অলপ আলোচনা কৰিম বাকী পৰ্যায়খিনি কেনেকৈ হয়। অল আসাম কেব অপারেটর ইউনিয়ন আর অল গুহাটী কেব অপারেটর ইউনিয়ন। নতুন সমিতি গঠন করব নাকি আপনাদের? আমি নতুন সমিতি গঠন করব বিচরা নাই, কারণ যিমানেই সমিতি বাড়ি গিয়ে থাকিব তিমানেই সমস্যা আরো বাড়ি গিয়ে থাকিব। এই একটা ডিভাইড এন্ড রুল পলিসি লগা হয়েছে আমার চালক সকলক ধ্বংস করার কারণে। গতিকে আমি বিচারিছো দুইখন সমিতি ভঙ্গ করে এখন সুস্থ আৰু শান্তি আৰু সকলোৰে কাম করব পৰা এখন সুস্থ সমিতি আমাক লাগে। গোচৰটো আজিৰ পৰা 2 নৱেম্বৰ তাৰিখে দিয়া হৈছিলে। হয়, আপোনালোকে বিভিন্ন সময়ত দেখিছেই যে আমি চালকসকলে এই বিষয়ত বিভিন্ন সময়ত চৰকাৰক আমি দাবী জনাই আহিছোঁ, প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। চৰকাৰে আমাৰ প্ৰতিবাদৰ ভাষা বুজি পোৱা নাই। আজি আমাৰ চালকসকলে আত্মজাহৰ দৰে সিদ্ধান্ত ল'বলৈ গৈ আছে, যোনটো জীৱনৰ চৰম সিদ্ধান্ত হয়, মানুহ মৰিবলৈকে গৈ আছে। আমাৰ অৱস্থা নাইকিয়া হৈ গৈছে, পেট্ৰল ডিজেলৰ মূল্য আকাশলংঘী মূল্য বৃদ্ধি হৈছে, বিপৰীতে আমাৰ ইনকাম কমি গৈছে। আমি 18 ঘণ্টা 22 ঘণ্টা ডিউটি কৰিও আজিৰ তাৰিখত আমি 700-800 টকা আমি ঘৰলৈ নিব নোৱাৰা হৈ গৈছোঁ। এই ক্ষেত্ৰত আমি চৰকাৰক এটাই অনুৰোধ কৰিম, খুব আগন্তুক বিধানসভা ইলেকশ্যনৰ নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে আমাৰ এই সকলো সমস্যা যদি পূৰণ কৰি নিদিয়ে তেতিয়াহ'লে পৰিস্থিতি অলপ ইয়াতকৈ জংগীভাৱে আমি ওলাই আহিম ৰাজপথলৈ। ডেফিনেটলি সেইটোৱে কথা, আচলতে কোম্পানীয়ে চালকসকলৰ পৰা লুটি আছে, আমাৰ পৰাও লুটি আছে। ইয়াৰ কথাটো হ'ল কি, চালকসকলক সদায় যদি এটা গন্তব্য স্থানত যায় 100 টকা ভাড়া পাৰ ডে 100 টকাতকৈ কিনো নাখন নকমে, 100 টকাতকৈ তেওঁলোকৰ 150 হ'ব 200 হ'ব। মই যোৱা পৰহিৰ এটা উদাহৰণ দিব বিচাৰিছোঁ, মই এজনী ছোৱালী 6 মাইলৰ পৰা পল্টন বজাৰলৈকে আনিছোঁ, ছোৱালীজনীৰ বিল আহিছে আপোনাৰ 600 টকা, ছোৱালীজনীৰ হাত ফেয়াৰ দেখাইছিলে আপোনাৰ 270 টকা। তাৰপিছত ছোৱালীজনী আহি পেলাইতো গাড়ীত কান্দিব লৈছে, বোলে দাদা মোৰ তাততো পইচা নাই ইমান। মই আৰু পেছেঞ্জাৰজনৰ লগত কাজিয়া নকৰি বোলো বাইদেউ যদি পাৰে আপুনি গুগল পে' কৰি দি পঠিয়াব, আৰু যদি নোৱাৰে তেতিয়াহ'লে আৰু উপায় নাই, প্লিজ আপোনাক আপুনি নামি দিয়ক যি আছে দি পেলাই, তেনেকৈ ক'বলৈ বাধ্য হৈছোঁ। আৰু যদি নিদিলে হয় সেই পইচাটো মই অলাক কিন্তু 35-40 টকা কমিশ্যনৰ হাৰত গোটেই পইচাখিনি পেইড কৰিবলগীয়া হ'লে, আৰু কমপ্লেইন দিলে ওলাই সেই কোনো ধৰণৰ সমস্যা আমাৰ বুজি নাপায়। নীৰৱ ভূমিকা পালন কৰি আছে। কিছুদিনৰ আগত অল আসাম কেব অপাৰেটৰ ইউনিয়নৰ সভাপতি ডাঙৰীয়া এটা ফেচবুক লাইভ কৰি প্ৰায় 1-20টামান কাগজ দেখাইছে যে আমি মেমৰেণ্ডাম চৰকাৰক দিছোঁ, কিন্তু আমাৰ চালকসকলে কোনোবাই কিবা আজিৰ তাৰিখলৈকে সুফল পাইছে নেকি সমিতি দুখনৰ পৰা? কোনো ধৰণৰ সুফল পোৱা নাই, লছেই হৈছে আৰু আছে জ্যেষ্ঠ দুজনৰ পৰা।